Namaskar, welcome to Ekaksha. I am Nipa Das and today we will discuss the question answers of the second English story of class 10 and the name of the story is A Question of Trust which has been taken from your supplementary reader Footprints Without Feet. মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি দশম শ্ৰেণীৰ ইংৰাজীৰ দ্বিতীয়টি ষ্টৰীৰ question answers সমূহ আলোচনা কৰিম and the name of the story is A Question of Trust. Look at the first question. What does Horace Denby like to collect? Answer. Horace Denby likes to collect rare and expensive books. So Horace Denby durlabh aru khub mulyaban kitab সংগ্ৰহ কৰি খুব ভাল পাইছিল. Question 2. Why does he steal every year? প্ৰত্যেক বছৰে তেওঁ এবাৰ কিয় চুৰ কৰিছিল? He steals every year so that he could buy the rare and expensive books that he loves to collect. প্ৰত্যেক বছৰে তেওঁ এবাৰ চুৰ কৰিছিল যাতে তেওঁ সেই দুৰ্লভ আৰু মূল্যৱান কিতাপসমূহ কিনিব পাৰে যিবোৰ তেওঁ খুব ভাল পাইছিল. Question 3. Who is speaking to Horace Denby? Answer. Horace Denbyৰ লগত কোনে কথা পাতি আছিল? Answer. A young and attractive woman who is dressed in red is speaking to Horace Denby. যে এজনী young আৰু খুব সুন্দৰ মহিলা যোনে ৰঙা সাজ পিন্ধি আছিলে ড্ৰেছ পিন্ধি আছিলে তেওঁ Horace Denbyৰ লগত কথা পাতি আছিল. Horace thinks that she is the mistress of the house. Horace Denby কি ভাবিছিলে যে তেওঁৱে ঘৰৰ মালিকৰ পত্নী বুলি ভাবিছিল. But she is a thief like him who pretends to be the landlady. কিন্তু দৰাচলতে কি সেই যুৱতী গৰাকীও এগৰাকী চোৰ আছিলে আৰু তেওঁ কিন্তু ঘৰৰ মালিকৰ দৰে নিজে কি মানে অভিনয় কৰিছিল. Question 4. Who is the real culprit in the story? The story to asal culprit কোন অপৰাধী কোন? The real culprit in the story is the woman who pretended to be a member of the family living at Shotover Grange. So, asal culprit বা অপৰাধী কোন হৈছে সেই যুৱতী গৰাকী বা মহিলা গৰাকী যিদৰে যোনে খুব সুন্দৰভাৱে অভিনয় কৰিছিল যে তেওঁ Shotover Grangeৰ যিটো ঘৰ তাৰ মানে ফেমিলিৰ এগৰাকী তেওঁ সদস্যৰ দৰে অভিনয় কৰিছিল. She tricked Horace into believing her. আৰু হৰেছক প্ৰতাৰণা কৰিছিল. ইমান সুন্দৰভাৱে তেওঁ অভিনয় কৰিছিল যে she tricked Horace into believing her and cleverly took away all the jewels that were kept in the safe. যে Horace Denby ইমান সুন্দৰভাৱে অভিনয় কৰি প্ৰতাৰণা কৰিছিল যে তেওঁ মানুহগৰাকীক কি সেই ঘৰৰ সদস্য বা মালিকনী বুলি ভাবি লৈছিলে আৰু গোটেই গহনাখিনি সেফটো তেওঁ খুলি দিছিলে খোলা কাৰণে গহনাখিনি মানুহগৰাকী লৈ গৈছিল. Okay, think about it. Question 1. Did you begin to suspect before the end of the story that the lady was not the person Horace Denby took her to be? If so, at what point did you realize this and how? যে তোমালোকে সন্দেহ কৰিছিলা নেকি যে Horace Denbyৰ লগত কথা পাতি থকা মহিলা গৰাকী আচলতে ঘৰৰ মানে ল্যান্ডলেডি নহয় বা তোমালোকে কেতিয়া সন্দেহ কৰা আৰম্ভ কৰিলা? Look at the answer. Yes, one does begin to suspect before the end of the story that the lady was not the person Horace Denby took her to be. যে কাহিনীটো শেষ হোৱাৰ আগতে আমি সন্দেহ কৰিছিলো যে এই মানুহগৰাকী আচলতে অভিনয় কৰি আছে এই মানুহগৰাকী আচলতে ঘৰৰ ওনাৰ নহয় বা মালিক নহয়. কাৰণ কিয় আমি কিয় সন্দেহ কৰিছিলো? She was unusually calm on seeing Horace a thief. কাৰণ চোৱা চোৰ এজনক দেখি মানুহৰ what will be the normal reaction? আমাৰ normal reaction কি হ'ব? আমি কিছুমানে খুব ভয় খাম, কিছুমানে চিঞৰ বাখৰ কৰিম, হয়নে নহয়? কিন্তু মানুহগৰাকী যেতিয়া Horace Denby দেখিছে she was very calm. ইমান শান্ত হৈ আছে যেন একোৱে হোৱা নাই. এইটো এটা কাৰণ যে আমি সন্দেহ কৰিছিলো যে তেওঁ আসল ল্যান্ডলেডি নহয়. This seems strange enough. আৰু এইটো খুব আচৰিত পাওঁ আমি, হয়নে? When she did not call the police
and instead asked Horace to take out all the jewels from the safe. আৰু যদিও কৈছিল যে মই পুলিচক ফোন কৰিম কিন্তু পুলিচক ফোন নকৰিলে হেতু আমি সন্দেহ কৰো যে তাই আসল মালিক নহয় আৰু সেকেন্ডলি কিতিয়া যেতিয়া Horace and Big কৈছে যে তুমি সেফটো মোক খুলি দিয়া তাৰ পৰা গহনাখিনি মোক উলিয়াই দিয়া even if it meant breaking it open. আৰু Horace তেতিয়া কি কৈছিলে তোমালোকৰ সাকে মনত আছে যে যদি মই আপোনাক খুলি দিব পাৰিম কিন্তু তেতিয়া সেফটো বা লকাৰটো ভাঙিব লাগিব তেতিয়া মানুহগৰাকী কি কৈছিল নাই ভাঙিলেও একো নাই মোক দিয়া এইবোৰ কথাৰ পৰা কি আমি সন্দেহ আমাৰ মনত সন্দেহ হয় it seemed suspicious সন্দেহজনক আছিল এই কথাবোৰে moreover her story of forgetting the numbers of the safe is not at all convincing আৰু তাই যে সেফৰ বা লকাৰটোৰ পিন নাম্বাৰ যেনেকে আমাৰ এটা পিন থাকে হয়নে কাৰ্ডৰ থাকে হেতৰে সেফটো খুলিবলৈও এটা পিন থাকে কাৰণ জিটি মানুহে তেতিয়া খুলিব নোৱাৰে অকল ওনাৰেহে মালিকে খুলিব পাৰিব আৰু তাই যে ক'লে যে মই পিনটো পাহৰি গৈছো হেতু বিশ্বাসযোগ্য নহয় আমি হেতু ইমান সহজে বিশ্বাস কৰি ল'ব নোৱাৰো That's why we suspected her before the end of the story. কৈছে হে কাৰণে আমি তাই ষ্টৰীটো শেষ হোৱাৰ আগৰ পৰাই সন্দেহ কৰা আৰম্ভ কৰিছিলো Question 2 What are the subtle ways in which the lady manages to deceive Horace Denby into thinking she is the lady of the house? Why doesn't Horace suspect that something is wrong? মানে কিদৰে Horace প্ৰতাৰণা কৰিছিল এইটো কথা প্ৰতাৰণা কৰিছিল যে তেওঁ এইটো বিশ্বাস কৰিবলৈ কিয় বাধ্য হৈছিল যে মানুহগৰাকীয়ে ঘৰৰ মালিক Answer First the lady speaks with confidence to deceive Horace যে মানুহগৰাকীৰ কথা কোৱা ষ্টাইলটো কি মানে খুব কনফিডেন্স তেওঁৰ মানুহগৰাকী খুব আত্মবিশ্বাসেৰে কথা পাতিছিল যেন হে ঘৰৰ মালিক হে কাৰণে হৰেছক কি ডিসিভ কৰিব পাৰিছিল She has firmness in her voice and smiles at him while talking আৰু মাতটোত কি এটা দৃঢ়তা আছিল ন সুৰ হলেতো তেনেকে নহয় সুৰ হলে ভয়তে থাকিব তাই ইমান সুন্দৰভাৱে এক্টিং কৰিছিল যেন অলপো ভয় নাই খুব দৃঢ়তাৰে কথা পাতিছিল আৰু মাজে মাজে হৰেছলৈ চাই খুব বেছিকে হাঁহিও দিছিল There is sharpness also in her voice as she continues talking she then threatens him with the idea of prison আৰু তাৰ পিছত পুলিচক ফোন কৰি তেওঁক জেললৈ পঠিয়াই দিম বুলিও ভাবুকি দিছিলে হয়নে She also manages to cool down the dog Sherry আৰু কুকুৰটোকো ইমান ধুনিয়াকে কুকুৰটো তাইৰ লগত আছে হে কাৰণেও হৰেছে ভাবিলে যে নিশ্চয় তাই এই ঘৰৰে সদস্য তাৰমানে ইমান ধুনিয়াকে কুকুৰটোকো হ্যান্ডেল কৰিব পাৰিছিল In this way she impresses him to be the landlady so এইদৰে Horace Denby impress কৰিব পাৰিছিল আৰু তেওঁ ভাবি ললে যে এই মানুহগৰাকীয়ে ঘৰটোৰ মালিক বা landlady Horace frightens after seeing her He thinks that if he will be nice to her he might be able to get out of the serious problem so প্ৰথমে তাক দেখি Horace was frightened ভয় খালে ন তাৰপিছত ভাবিলে যে মই তাইৰ লগত যদি ভাল ব্যৱহাৰ কৰো তাই যি কয় মোক মই যদি সেই কৰো তেতিয়া কি মই সাগে সমস্যাত নপৰো আৰু ইয়াৰ পৰা মোক যাবলৈ দিব Question 3 এটা quotation story tour পৰাই লোৱা হৈছে বাক্যহাৰী Horace Denby was good and respectable but not completely honest Why do you think this description is apt for Horace Why can't he be categorized as a typical thief Answer This description fits well on Horace Denby. Kiyo a description to fit hoy kiyo Horace enjoys a good reputation as a good honest citizen. Horace Denby eta reputation asile je ta khub ejon bhal aru hot nagorik. Then he steals only once a year aru teo bosorot ebar he sur kore. He covers his stealing under his profession of making locks. Locksmith hoy teo টলা বনাই হয়নে সো মানুহেতে খন্দে নকৰে ভাবে যে টলা বনাই পইচাবোৰ ইনকাম কৰে he also loves reading books তেওঁ কিতাপ পঢ়ি খুব ভাল পায় so due to these reasons he can be categorized as a typical thief so আমি তেওঁ typical thief বুলি ক'ব নোৱাৰো কাৰণ তেওঁ সদায়টো চুৰ নকৰে বছৰত এবাৰহে কৰে আৰু কিয় কৰে এটা বিশেষ কাৰণত কৰে because he wanted to buy rare and expensive books But he was not completely honest. Kintu teo completely honest hot nohoy.
কিয়? As he steals money to fulfill his desire of reading books. কাৰণ তেওঁৰ যিটো ইচ্ছা আছিলে কিতাপ পঢ়া সেইটো ফুলফিল কৰিবলৈ তেওঁ চুৰ কৰিছিল। চুৰ কৰাৰ কাৰণে আমি তেওঁ কমপ্লিটলি এজন সৎ ব্যক্তি বুলি কেতিয়াও ক'ব নোৱাৰো। Number 4, Horace Denby was a meticulous planner, but still he faltered. Where did he go wrong and why? So Horace Denby সদায় চুৰি কৰাৰ আগতে আমি পঢ়িছো হয়নে খুব সুন্দৰভাৱে এটা প্লেনিং কৰি লয় কিন্তু এইবাৰ তেওঁ কিয় সফল হ'ব নোৱাৰিলে তেওঁৰ কি ভুল হৈ গ'ল Answer, he was rightly a meticulous planner. He planned carefully each year just before stealing. যে প্ৰত্যেক বছৰ চুৰি কৰাৰ আগতে তেওঁ সুন্দৰভাৱে এটা প্লেন বনাই লৈছিল যে কিদৰে চুৰ কৰিব কিদৰে মানে এক্সিকিউট কৰিব প্লেনটো but he faltered কিন্তু এইবাৰ তেওঁৰ ভুল হৈ গ'ল he didn't see into the ladies sweet clever and crafty talks সেই মানুহগৰাকী যে তেওঁ ইমান ধুনীয়াকে মিঠা কথা ক'লে কিন্তু ধূৰ্ত হয়নে সেই ধূৰ্ত ৰূপটো তেওঁ বুজি নেপালে তেওঁ খালি সেই মিঠা কথাবোৰ শুনিয়ে মানুহজন ভুল গ'ল It may be fear of prison that have blocked his mind to see through the lady's tricks. বা এনেও হ'ব পাৰে যেহেতু মানুহগৰাকীয়ে কৈছিল ন যে মই এতিয়া পুলিচক ফোন কৰিম আৰু তোমাক জেললৈ পঠিয়াম জেলত যোৱা ভয়তো চাগে মানুহজনে এই যুৱতীগৰাকীৰ যোনটো ট্ৰিক কৰিলে তেওঁ সেইটো বুজি নেপালে He trusted the lady so blindly যে ইমান অন্ধভাৱে সেই মানুহগৰাকী যুৱতীগৰাকীক বিশ্বাস কৰিছিল that he was tricked easily in her story and he opened the safe without his gloves যে মানুহগৰাকীৰ ষ্টৰীটো কাহিনীটো বিশ্বাস কৰি ললে যে হাজবেণ্ড ঘৰত নাই তেওঁ হাজবেণ্ডে যে সেফটো বেংকত থব কৈছিলে কিন্তু তেওঁ বেংকত নথলে এতিয়া নাম্বাৰটো পাহৰিছে সেফটো খুলি দি তাৰ ভিতৰত থকা জুৱেলাৰীখিনি দিবলৈ ক'লে তেওঁ এটা পাৰ্টিত যাব জুৱেলাৰী পিন্ধি হয়নে এই যে কাহিনীবোৰ বনালে সেই কাহিনীবোৰ হৰেছে বিশ্বাস কৰিলে কাৰণ মানুহজনীক তেওঁ খুব ভাল বুলি ভাবিছিল আৰু ব্লাইণ্ডলি অন্ধভাৱে বিশ্বাস কৰিলে আৰু সেফটো কেনেকৈ খুলিলে লকাৰটো খুলোতে গ্লাভছবোৰো খুলি ললে His fear of prison and the lady's excellent performance were the reasons that made him go wrong. কৈছে যে তেওঁৰ জেলত যাবলৈ থকা যিটো ভয় আৰু সেই মানুহগৰাকীৰ খুব ভাল অভিনয় সেই ঘৰটোৰ মালিক হিচাপে যি সুন্দৰ অভিনয় কৰিছিল এই দুটা কাৰণতে হৰেছ ডেনবিৰ ভুল হৈ গ'ল Talk about it. Question 1. Do you think Horace Denby was unfairly punished or that he deserved what he got? Answer. I think Horace Denby was unfairly punished in this case. মই ভাবো যে তেওঁ এই কেছটোত কি তেওঁ শাস্তি পোৱা উচিত নাছিল কিয় because he was not having the jewels কাৰণ তেওঁৰ লগত সেই অলংকাৰবোৰ নাছিল হয়নে তেওঁতো নিয়া নাই লৈ যোৱা নাই the lady was the real culprit আসল অপৰাধী হৈছে সেই মহিলাগৰাকী she tricked him and made him open the safe সেই মানুহজনক হৰেছ ডেনবিক প্ৰতাৰণা কৰি সেফটো খুলি অলংকাৰসমূহ সেই মানুহগৰাকীয়ে লৈ গৈছিল but at the same time it is true that he deserved what he got যদিও শাস্তি পাব লগা নাছিলে কিন্তু তেওঁ এটো ডিজাৰ্ভ কৰিছিল কিয় ডিজাৰ্ভ কৰিছিল because if not in this case he was a thief যদিও এবাৰ চুৰি কৰা নাছিলে কিন্তু তেওঁ এজন চুৰ আছিল প্ৰত্যেক বছৰে তেওঁ এবাৰ চুৰ কৰে হয়নে নহয় He used to steal every year so he must be punished for his crime কাৰণ প্ৰত্যেক বছৰ এবাৰ তেওঁ চুৰি কৰে সো সেই মানে তেওঁৰ অপৰাধটোৰ কাৰণে তেওঁ শাস্তি পোৱা উচিত 2 Do intentions justify actions would you like Horace Denby do something wrong If you thought your end justified the means, do you think that there are situations in which it is excusable to act less than honestly? Jamne Horace Denby nisinao tumaloke ketiaba kiba enekwa dhৰণৰ কাম কৰিবা নেকি যদি তোমালোকে ভাবা যে it justifies the end justifies the means Answer Intentions do not justify action A crime is a crime no matter if it is committed for some good reason. যে বেয়া কামটো সদায় বেয়া অপৰাধ মানে অপৰাধে কিবা ভাল কামৰ কাৰণেও যদি আমি অপৰাধ কৰো হেতু অপৰাধে হ'ব আৰু হেতু বাবে আমি শাস্তি পাব লাগিব Nobody should harm others to satisfy their interest.
নিজৰ ইণ্টাৰেষ্টটো আমি নিজকে ছেটিছফাই কৰিবলৈ আমি আনক দুখ দিব নোৱাৰো বা আনক অপকাৰ কৰিব নোৱাৰো I would not do something wrong যে কি কৈছো ইয়াতে যে মই কোনো এনে ধৰণৰ বেয়া কাম নকৰো if my ends justifies the means we should not depend on any excuse to act less than honestly যে আমি কিছুমান অজুহাত দিব নোৱাৰো বা এক্সকিউজ দিব নোৱাৰো বেয়া কাম কৰিলে বেয়া কামটো সদায় বেয়াই অপৰাধ সদায় অপৰাধী so we should always be honest আমি সদায় সৎ পথত থাকিব লাগে so students we have come to the end of the discussions of the question answers of the story a question of trust I hope this was useful see you again in the next class take care thank you